নমস্কাৰ, আসসালামু আলাইকুম বন্ধু বান্ধৱীসকল। মই দেলোৱাৰ হুছেইন। আম আদমি পাৰ্টীয়ে অসমৰ 2026 চনত অনুষ্ঠিত হ'ব লগা বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু সেই সূত্ৰে গোৱালপাৰা জিলাৰ জলেশ্বৰ বিধানসভা সমষ্টি আৰু গোৱালপাৰা পূব সমষ্টিত প্ৰাৰ্থী নিক্ষেপ কৰিব বুলি আমি জানিব পাৰিছোঁ। জলেশ্বৰ বিধানসভা সমষ্টিত মই নিজেই আম আদমি পাৰ্টীৰ পৰা প্ৰাৰ্থিত্ব দাবীদাৰ কৰিছোঁ আৰু নেতৃবৃন্দক মই ইতিমধ্যে জনাইছোঁ আৰু ৰাজ্যিক নেতৃবৃন্দই আমাক আশ্বাস প্ৰদান কৰিছে আৰু সেই মৰ্মে জলেশ্বৰ বিধানসভা সমষ্টিৰ বিভিন্ন অঞ্চলত পাৰ্টীৰ কাম কাজ চলি আছে। আম আদমি পাৰ্টী হৈছে এটা পৰিৱৰ্তনৰ ধাৰা। যদি বিগত দিনত অন্যান্য ৰাজনৈতিক দলসমূহে ভাল কাম কৰিলেহেঁতেন, দেশৰ উন্নয়নৰ বাবে সৰ্বোচ্চ কাম কৰিলেহেঁতেন, তেতিয়াহ'লে আম আদমি পাৰ্টী জন্ম নহ'লহেঁতেন। কিন্তু দেখা গৈছে যেনেকুৱা ধৰণৰ উন্নয়নমূলক কাম কাজ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ উন্নয়নমূলক কাম কাজ নকৰাৰ ফলত আম আদমি পাৰ্টী জন্ম হয়। আম আদমি পাৰ্টী জন্ম হোৱাৰ পিছৰ পৰা দিল্লীৰ মানুহে লক্ষ্য কৰিছে কেনেকুৱা ধৰণৰ উন্নয়নমূলক কাম কৰিছিল। মহিলাসকলৰ কাৰণে বাছ ফ্ৰী দিছিল, দিল্লীৰ জনসাধাৰণৰ কাৰণে 200 ইউনিটলৈকে বিদ্যুৎ ফ্ৰী কৰি দিছিল, চিকিৎসা সেৱা সম্পূৰ্ণৰূপে ফ্ৰী কৰি দিছিল, চৰকাৰী শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তন আনিছিল। আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ পত্নীয়ে ভাৰতত আহি কেজৰিৱালৰ চৰকাৰী স্কুল পৰিদৰ্শন কৰি ভূয়সী প্ৰশংসা কৰিছিল যে চৰকাৰী শিক্ষা ব্যৱস্থা কেনেকুৱা ধৰণৰ উন্নয়নমূলক কৰিছিল। গতিকে দেখা গৈছে আম আদমি পাৰ্টীয়ে ৰাইজৰ উন্নয়নৰ কাম কৰে, শিক্ষাৰ উন্নয়নৰ কাৰণে কাম কৰে, বিজুলী বিনামূলীয়া দিয়াৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ আৰু দিছিল। অলৰেডি পাঞ্জাৱত আম আদমি পাৰ্টী চৰকাৰ চলি আছে। পাঞ্জাৱত 93% মানুহে বিনামূলীয়া বিদ্যুৎ উপভোগ কৰি আছে। আম আদমি পাৰ্টীয়ে কেতিয়াও দুৰ্নীতিৰ প্ৰশ্ৰয় নলয়। গতিকে সেই সূত্ৰে আগন্তুক বিধানসভা নিৰ্বাচনত জলেশ্বৰ সমষ্টিৰ পৰা আম আদমি পাৰ্টীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু জলেশ্বৰ সমষ্টিত থকা বিভিন্ন ধৰণৰ দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিব। জলেশ্বৰ সমষ্টিৰ বিভিন্ন স্কুলত শিক্ষকৰ ব্যৱস্থা নাই, পৰ্যাপ্ত শিক্ষকৰ ব্যৱস্থা কৰিব, চৰকাৰী শিক্ষাখণ্ডৰ উন্নয়নৰ কাৰণে চেষ্টা কৰিব। ৰাস্তা ঘাটৰ একেবাৰে পয়ালগা অৱস্থা হৈছে, সেই ৰাস্তা ঘাটৰ উন্নয়নৰ কাৰণে চেষ্টা কৰিব। আৰু দেখা গৈছে জলেশ্বৰ সমষ্টিৰ মাননীয় বিধায়ক আফতাবুদ্দিন মোল্লা ডাঙৰীয়াই যিকোনো উন্নয়নমূলক কাম কাজৰ MLA LAD ফাণ্ডৰ সেইবোৰ আধাৰশিলা স্থাপন কৰে, কিন্তু সেই কামটো সম্পূৰ্ণ হোৱাৰ পিছত তেখেতে সেই কামটোত গৈ ভালকৈ ক'ব নোৱাৰে যে এইখিনি টকাৰে এই কামখিনি কৰা হ'ল। গতিকে ৰাইজক এটা স্কোপ দিব নোৱাৰে যে ইয়াত যিমান পৰিমাণৰ টকা আবণ্টন দিয়া হৈছিল সেই আবণ্টনৰ টকাৰে 100% ইয়াত কাম কৰা হৈছে। এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি আফতাবুদ্দিন মোল্লা ডাঙৰীয়াই কামটো সম্পূৰ্ণ হোৱাৰ পিছত ৰাইজক আশ্বাস দিব নোৱাৰে, কেৱল আধাৰশিলা স্থাপন কৰি গুচি যায়। আৰু সেই কামটো কেতিয়া সমাপ্ত হ'ল, কেনেকুৱা ধৰণৰ হ'ল, ইষ্টিমেট মতো কাম হৈছে নে নাই, এই প্ৰতিশ্ৰুতি বিধায়ক আফতাবুদ্দিন মোল্লা ডাঙৰীয়াই দিব পৰা নাই। আমি সেয়া লক্ষ্য কৰিছোঁ বিগত দিনত। তাৰপিছত কৃষকসকলে যিখিনি ৰাজসাহায্যযুক্ত সাৰ, ইউৰিয়া সাৰ 267 টকাত পাব লাগিছিল, সেই সাৰ কৃষকসকলে পোৱা নাই। গতিকে আম আদমি পাৰ্টীৰ বিধায়ক হ'লে কৃষকসকলে চৰকাৰী ৰাজসাহায্য মূল্যত 267 টকা মূল্যত ইউৰিয়া সাৰ পাব আৰু চৰকাৰী আঁচনিত কোনো ধৰণৰ দুৰ্নীতি নহ'ব। আপোনাৰ অৰুণোদয় আঁচনিত কোনো ধৰণৰ টকা পইচা নালাগিব। ৰাইজক এইটো বিনামূলীয়াকৈ ফ্ৰী এইটো কৰি দিয়াৰ কাৰণে ব্যৱস্থা কৰিব। চৰকাৰী চিকিৎসালয়ত উপযুক্ত চিকিৎসকৰ ব্যৱস্থা থাকিব, মেডিচিনৰ ব্যৱস্থা থাকিব, কোনো ধৰণৰ মেডিচিন আৰু ডক্টৰৰ শ্বৰ্টেজ নহ'ব, ৰাস্তা ঘাটৰ উন্নয়নমূলক হ'ব। এনেকুৱা ধৰণৰ কাম কাজ আম আদমি পাৰ্টীৰ জলেশ্বৰ বিধানসভা সমষ্টিত কৰিব। জলেশ্বৰ বিধানসভা সমষ্টিৰ ৰাইজক আহ্বান জনাইছোঁ, আপোনালোকে আগন্তুক বিধানসভা নিৰ্বাচনত আম আদমি পাৰ্টীক আপোনালোকে ছাপোৰ্ট কৰিব লাগে আৰু আম আদমি পাৰ্টীৰ কেণ্ডিডেটক আপোনালোকে যদি জিকাই দিব পাৰে তেতিয়াহ'লে জলেশ্বৰ সমষ্টিত আমূল পৰিৱৰ্তন অনা সম্ভৱ হ'ব। ধন্যবাদ।